নির্বাচনী বতৰত বিহাৰত তীব্র হিংসা। বিহাৰৰ পাটনাত জেডিইউ নেতা গুলিয়ে হত্যা। বিয়াৰ অনুষ্ঠানৰ পৰা ঘৰলৈ উভতাৰ পথত জেডিইউ নেতা সৌৰভ কুমাৰক গুলিয়ে হত্যা দুৰ্বৃত্তৰ। এই ঘটনাক কেন্দ্ৰ কৰি বিহাৰত বিয়পিছে তীব্র চাঞ্চল্য। শাসনৰ গাদীত অধিষ্ঠিত মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ পাৰ্টি জনতা দল ইউনাইটেডৰে এজন নেতা সৌৰভ কুমাৰক গুলিয়ে হত্যা কৰাক লৈ ৰাজ্যখনত বিয়পিছে উত্তেজনা। এই ঘটনা সংঘটিত হোৱাত বিহাৰৰ পুনপুন এলেকাত বৃহস্পতিবাৰৰ পুৱাৰে পৰা ক্ষোভৰ জোৱাৰ বিয়পি পৰে। সভা 12 বজে মোটৰচাইকেল সবাৰ অজ্ঞাত লোকৰ দ্বাৰা গুলি মাৰ দিয়া গিয়া আৰু উনকো লোক হস্পতাল লৈ গৈ উনকে সাথ এক মুনমুন কুমাৰ ভি ঘায়ল থে উনকো কংকৰবাগ উমা হস্পতাল লৈ যায় গিয়া লেকিন সৌৰভ কুমাৰ কি মৃত্যু হৈ চুকি থি। এই ঘটনাত মুনমুন কুমাৰ নামৰ সৌৰভ কুমাৰৰ বন্ধু এজনো গুলিবিদ্ধ হৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। বাইকত আহিছিল চাৰিজনী অস্ত্ৰধাৰী দুৰ্বৃত্ত। এখন বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানৰ পৰা বন্ধুৰ সৈতে গাড়ীৰ সৈতে উভতি আহোঁতে বাটতে গুলীবৰ্ষণৰ সন্মুখীন হয়। দুৰ্বৃত্তই কৰা ধাৰাসাৰ গুলীবৰ্ষণত দুটা গুলীয়ে ভেদি নিয়ে জে ডি ইউ নেতা সৌৰভ কুমাৰৰ মূৰ। তিনিটা গুলীয়ে ভেদি নিয়ে সৌৰভ কুমাৰৰ কাষতে থকা মুনমুন কুমাৰক। চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু ঘটে সৌৰভ কুমাৰৰ। এই ঘটনাৰ পিছতে আৰক্ষীয়ে ঘটনাস্থলীত অনুসন্ধান পৰ্ব আৰম্ভ কৰে যদিও দুৰ্বৃত্তৰ সুংসূত্ৰ উলিওৱাত ব্যৰ্থ হয়। ইফালে নিৰ্বাচনৰ সময়ত ৰাজনৈতিক নেতাৰ হত্যাই উত্তেজনাপূৰ্ণ কৰি তুলিছে বিহাৰৰ ৰাজনৈতিক পৰিস্থিতিও। নিশা 12 বজাত সংঘটিত ঘটনাৰ খবৰ পুৱালৈ সিঁচৰতি হৈ পৰাত ৰাজপথলৈ পুৱাই ৰাইজ ওলাই আহি ৰাজপথ এক প্ৰকাৰ অচল প্ৰায় কৰি তোলে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।